নমস্কাৰ, মুক্ত আকাশৰ 13 তাৰিখৰ কাৰেণ্ট এফেয়াৰ্ছ চেকশ্যনলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। চাওঁ আহক আজিৰ দিনটো কাৰেণ্ট এফেয়াৰ্ছৰ টপিককেইটা। প্ৰথমটো কাৰেণ্ট এফেয়াৰ টপিক হৈছে চেণ্টাৰ প্লেনছ ৰিজনেল মেডিকেল ইনষ্টিটিউট ইন BTR। এই BTR মানে আপোনাৰ বড়োলেণ্ড টেৰিটৰিয়েল ৰিজন, জানে যে আপোনাৰ ৰিচেণ্টলি তাত আপোনাৰ ইলেকশ্যন হৈ গৈছিলে, যাৰ বৰ্তমান চিফ হৈছে প্ৰমোদ বড়ো। প্ৰমোদ বড়ো তেওঁ বৰ্তমান চিফ তাৰে, তেওঁ আপোনাৰ UPPL পাৰ্টিৰ পৰা কণ্টেষ্ট কৰিছিলে। এই BTR অঞ্চলতে আপোনাৰ এখন নৰ্থ ইষ্ট ৰিজনেল ইনষ্টিটিউট অফ মেডিকেল চায়েন্স এখন আপোনাৰ স্থাপন কৰা হ'ব, এই বিষয়ে অৱগত কৰিছে চেণ্ট্ৰেল গভৰ্ণমেণ্টে, কেন্দ্ৰীয় চৰকাৰে। এইখন আপোনাৰ স্থাপন কৰা হ'ব, বাট ইট উইল বি এষ্টাব্লিছড ইন চিৰাং ডিষ্ট্ৰিক্ট। BTR অঞ্চলৰ আপোনাৰ 4খন ডিষ্ট্ৰিক্ট আছে, ক্ৰমে কোকৰাঝাৰ, চিৰাং, বাক্সা আৰু ওদালগুৰি। এই চিৰাং ডিষ্ট্ৰিক্টখনতে আপোনাৰ এই নৰ্থ ইষ্ট ৰিজনেল ইনষ্টিটিউট অফ মেডিকেল চায়েন্স স্থাপন কৰা হ'ব। আৰু এই তামোলপুৰ অঞ্চলত, যিখন আপোনাৰ বাক্সাত পোৱা যায় তামোলপুৰ অঞ্চলটো, এই তামোলপুৰ অঞ্চলতো আপোনাৰ ষ্টেট গভৰ্ণমেণ্ট বা ৰাজ্য চৰকাৰে অৱগত কৰিছে যে তেওঁলোকে এখন মেডিকেল কলেজ তাত স্থাপন কৰিব। দ্বিতীয়টো টপিক হৈছে আপোনাৰ ইউনিচেট, যি যাৰ ফুল ফৰ্ম হৈছে ইউনিট অফ চায়েন্স এডুকেশ্যন এণ্ড এডুকেশ্যনেল ডেভেলপমেণ্ট। আপোনাৰ IIT গুৱাহাটীৰ লগত কোলাবৰেট কৰি এটা চেণ্টাৰ অফ এক্সেলেঞ্চ স্থাপন কৰিছে, উইচ ইজ চেণ্টাৰ অফ ৰিচাৰ্চ এণ্ড এক্সেলেঞ্চ ফৰ এডভান্স টেকনলজি ইন এডুকেশ্যন। তাক শ্বৰ্ট ফৰ্মত ক্ৰিয়েট বুলি কোৱা হয়। ইয়াক আপোনাৰ স্থাপন কৰা হৈছে ৰিচাৰ্চ পাৰ্ক এট IIT গুৱাহাটী। এই চেণ্টাৰ অফ এক্সেলেঞ্চটো স্থাপন এইকাৰণে কৰা হৈছে, ইটছ অবজেক্টিভ ইজ টু ইমপ্লিমেণ্ট দি ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল নম্বৰ 4, যিটো আপোনাৰ কোৱালিটি এডুকেশ্যন। সদ্যহতে UNয়ে আপোনাৰ 17টা SDG আপোনাৰ লঞ্চ কৰিছিলে, বা SDG আপোনাৰ ফ্লোট আউট কৰিছিলে, দেট ইজ দি ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লছ। এই 17টাৰ ভিতৰত নম্বৰ 4 নম্বৰত আহে আপোনাৰ কোৱালিটি এডুকেশ্যন। এই আপোনাৰ 17টা গ'ল সকলোৱে মিলি আপোনাৰ এটাই এইম, দেট ইজ টু ট্ৰেন্সফৰ্ম আৱাৰ ৱৰ্ল্ড। চ' এইটো আপোনাৰ UN ছাষ্টেইনেবল গ'লছত পৰে। এইটো আপোনাৰ বহুত ইম্পৰ্টেণ্ট এটা টপিক, সেইটো আপোনালোকৰ প্ৰায়কেইখন এণ্ট্ৰেঞ্চ এক্সামত আহিব পাৰে, লাইক কেইটা মুঠে গ'ল আছে ইউনাইটেড ছাষ্টেইনেবল গ'লছত, বা SDG নম্বৰ 1 কিমান, SDG নম্বৰ 2 কিমান, তেনেকৈ আপোনাৰ প্ৰশ্ন আহিব পাৰে। এই তাৰ আধাৰতে ইণ্ডিয়াত মানে SDG ইমপ্লিমেণ্টেশ্যন কেনেকৈ হৈছে, বা প্ৰত্যেকখন ৰাজ্যই ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লছ কেনেকৈ ইমপ্লিমেণ্ট কৰিছে, সেই বিষয়ে নীতি আয়োগে এটা ৰিপৰ্ট জাৰি কৰে। সদ্যহতে নীতি আয়োগে এটা ৰিপৰ্ট জাৰি কৰিছিলে, য'ত আমি গম পালোঁ যে কেৰেলা আৰু চণ্ডীগড় দে আৰ দি টপ পাৰফৰ্মিং ষ্টেট বা ইউনিয়ন টেৰিটৰী। আউট অফ উইচ আপুনি দেখিবলৈ পাইছে যে কেৰেলাই আপোনাৰ 75 পইণ্টছ পাইছিলে, 75 out of 100, আৰু চণ্ডীগড় পাইছিলে 79। ত' ষ্টেটছবিলাকৰ কাৰণে বেলেগকৈ আছিলে, ৰাজ্যবিলাকৰ কাৰণে বেলেগকৈ আপোনাৰ ইণ্ডেক্স উলিয়াই দিছিলে, আৰু আপোনাৰ কেন্দ্ৰীয় শাসিত অঞ্চল হিচাপৰ কাৰণেও বেলেগকৈ আপোনাৰ লিষ্টখন উলিয়াইছিলে। আৰু তাৰ ভিতৰত আমি দেখিবলৈ পাওঁ যে অসমৰ যদি আমি স্থিতিটো চাওঁ, বা অসমৰ যদি পজিশ্যন চাওঁ, ফ্ৰম দি বটম ইট ৱাজ দি 3rd last। চ' অসমৰ এইটো আপোনাৰ ষ্টেটাছ বা এইটো আপোনাৰ পাৰফৰ্মেঞ্চ আছিলে যোৱা বছৰ SDG ইমপ্লিমেণ্টেশ্যন। আৰু তাৰ ভিতৰত আমি যদি চাওঁ টপ গেইনাৰ্ছ, মানে যোৱা বছৰৰ তুলনাত এই বছৰ যাৰ যাৰ ভাল প্ৰদৰ্শন হৈছে, তাৰ ভিতৰত মিজোৰাম হৈছে সবতছে হায়েষ্ট। তেওঁ মিজোৰাম ৰাজ্যখনে 12 পইণ্ট এইবাৰ বেছিকৈ পাইছে যোৱা বছৰতকৈ। তেনেকৈ মিজোৰাম ইজ বিং ফলোড বাই হাৰিয়ানা এণ্ড উত্তৰাখণ্ড। তো এইকেইটাৰ ভিতৰত আপোনালোকৰ এনেকৈ কুৱেশ্যন আহিব পাৰে যে ইন দি ৰিচেণ্টলি লঞ্চ নীতি আয়োগ ৰিপৰ্ট ৰিগাৰ্ডিং ইমপ্লিমেণ্টেশ্যন অফ SDG বা ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল, উইচ ষ্টেট বা উইচ ইউনিয়ন টেৰিটৰি হেড ৱাজ ফাৰ্ষ্ট অ' ৱাজ দি টপ ৱাজ এট দি টপ। তো আপোনাৰ তেতিয়া আপোনালোকে মানে লিখিব লাগিব আইডাৰ কেৰেলা আৰু চণ্ডীগড় একৰ্ডিংলি হোৱাট ইজ বিং আক্স, মানে ৰাজ্য সুধিছে নে আপোনাৰ কেন্দ্ৰীয় শাসিত অঞ্চলে সুধিছে। আৰু বটম মষ্ট ৱা চাবলৈ গ'লে বিহাৰ সবতছে বটমত আছিলে, সবতছে লাষ্টত আছিলে, বিহাৰতকৈ এটা ষ্টেপ ওপৰত আছিলে ঝাৰখণ্ড, আৰু তাৰপিছতে আছিলে আমাৰ অসম ৰাজ্য। তাৰ পিছৰ টপিকটোত আহি পঢ়িছোঁ, উইচ ইজ এণ্টি ট্ৰাষ্ট কেছ, হাইকোৰ্টে পেভছ ৱে ফৰ CCI ইনভেষ্টিগেশ্যন এগেইনষ্ট এমেজন এণ্ড ফ্লিপকাৰ্ট। সকলোৱে চাগে এমেজন আৰু ফ্লিপকাৰ্টৰ পৰা ই কমাৰ্চ বা শ্বপিং কৰে সঘনাই। তো এতিয়া কি হৈছে, আপোনাৰ কম্পিটিশ্যন কমিশ্যন অফ ইণ্ডিয়া, যিটো আপোনাৰ এটা ৰেগুলেটৰী বডি হয় অফ ইণ্ডিয়া, কি কৰিছে, আপোনাৰ এটা প্ৰ'ব বা এটা ইনভেষ্টিগেশ্যন জাৰি কৰিছে এগেইনষ্ট এমেজন আৰু ফ্লিপকাৰ্ট। কি কোৱা হৈছিলে যে এটা কমপ্লেইন দিয়া হৈছিলে যে এই দুটা কোম্পানীয়ে তেওঁলোকে অলপ পাৰ্চিয়েলিটি কৰিছে, হোৱাট দে আৰ ডুইং ইজ দে আৰ ফেভৰিং চাম প্ৰেফাৰ্ড চেলাৰ্ছ। আপোনালোকে জানে যে তেনেকুৱা বহুতো চেলাৰ্ছ থাকে ফ্লিপকাৰ্টত, যেতিয়া আপোনালোকে এটা আইটেম ক্লিক কৰিব,
আপোনালোকে দেখিব যে ইট ইজ চোল্ড বাই আমুক কোম্পানী, ইট ইজ চোল্ড বাই তামুক কোম্পানী। তো দেখিব যে এমেজনৰ ক্ষেত্ৰত আপোনাৰ ক্লাউড টেল আৰু আপাৰিও ৰিটেইল প্ৰাইভেট লিমিটেড, এইটো আপোনালোকে আজিও গৈ চেক কৰিব পাৰে এমেজনলৈ গৈ। আপোনালোকে দেখিব যে কোনোবা নহয় কোনোবা এটা বস্তুত এইটো দেখি পাবই যে ইট ইজ বিং চোল্ড বাই ক্লাউড টেল এণ্ড আপাৰিও ৰিটেইল প্ৰাইভেট লিমিটেড। এতিয়া মূল কথাটো হৈছে কমপ্লেইনটো আহি পৰিছে যে এই ক্লাউড টেল আৰু এপাৰিও লিমিটেড দিছ ইজ আ জইণ্ট ভেঞ্চাৰ অফ আমাজন ইট চেল্ফ। মানে এমেজনে আগৰ সিহঁতৰ যিটো আপোনাৰ অবজেক্টিভ আছিলে বা ফ্লিপকাৰ্টৰ যেনেকৈ আপোনালোকে পাব পাৰে ছুপাৰ টেলছ বা তেনেকৈ বহুত কোম্পানী আহি পৰিছে, সেই তাত তেওঁলোকে কি কৰিছে যে এই কোম্পানীসমূহ তেওঁলোকৰ নিজৰ এটা ভেঞ্চাৰ। তো ক্লাউড টেলটো যিটো আমি ইয়াত দেখি পাইছে, তো ক্লাউড টেল ইজ আ জইণ্ট ভেঞ্চাৰ বিটুইন এমেজন এণ্ড ইনফোচিছ। ইনফোসিসৰ যিটো আপোনাৰ কো ফাউণ্ডাৰ এন আৰ নাৰায়ণ মূৰ্তি, তেওঁৰ আপোনাৰ কেটামাৰান ভেঞ্চাৰ্ছ বুলি এটা আপোনাৰ ভেঞ্চাৰ আছে, সেইটোৰ লগত এমেজনে আপোনাৰ টাই আপ কৰি ক্লাউড টেলটো খুলিছে। মানে নিজৰ কোম্পানীয়ে নিজৰ কোম্পানীৰ দ্বাৰা মাৰ্কেটিংটো কৰোৱাইছে। তো তেওঁলোকে মানে এটা হেল্ডি কম্পিটিশ্যন তেওঁলোকে গঢ়ি তোলা নাই। আৰু এপাৰিও ৰিটেইল লিমিটেডো আপোনাৰ এটা হৈছে আপোনাৰ জইণ্ট ভেঞ্চাৰ বিটুইন এমেজন এণ্ড দি পাটনি গ্ৰুপ। তো আপোনাৰ এই দুয়োটাই আপোনালোকে যদি আজি খুলি চাব এমেজনটো, তেওঁলোকে আপোনালোকে দেখি পাব যে এই দুটা কোম্পানীৰ যি দুটা হৈছে দিছ ইজ আ জইণ্ট ভেঞ্চাৰ অফ এমেজন ইটছেল্ফ। কিন্তু হৈছিলে কি, এমেজন বা ফ্লিপকাৰ্ট যেতিয়া আপোনাৰ ইণ্ডিয়াত আহিছিলে বা এজ পাৰ দি কাৰেণ্ট প্ৰিভেলিং লজ অফ বিজনেছ বা কম্পিটিশ্যন, এনেকুৱা আছিলে যে এইসমূহ কোম্পানী ইট ৱাজ আ প্লেটফৰ্ম ইনষ্টেড। এমেজন আৰু ফ্লিপকাৰ্ট আপোনাৰ এটা প্লেটফৰ্মহে য'ত আপোনাৰ চেলাৰ্ছবিলাকক এটা প্লেটফৰ্ম দিয়া হ'ব, চেলাৰ্ছবিলাকে এটা প্লেটফৰ্ম পাব। ধৰি লওক আপুনি এজন চেলাৰ বা আপোনাৰ এখন দোকান আছে, মোৰ এখন দোকান আছে, মই এটা প্লেটফৰ্ম পাম বৰঞ্চ, সেই প্লেটফৰ্মৰ যোগেদি মই মোৰ বস্তুবিলাক বিক্ৰী কৰিব পাৰিম। কিন্তু এমেজন বা ফ্লিপকাৰ্টে সেইটো নকৰি কি কৰিছে, নিজৰ যিটো জইণ্ট ভেঞ্চাৰ সেই জইণ্ট ভেঞ্চাৰসমূহক অলপ প্ৰাধান্য দিছে, যাৰ বাবে এটা আপোনাৰ কমপ্লেইন ফাইল কৰা হ'ল, কেছ ফাইল কৰা হ'ল। এটা সেইটো এগেইনষ্টত এটা আপোনাৰ এটা ইনভেষ্টিগেশ্যন চলিব, এটা প্ৰুফ চলিব। আৰু এই আপোনাৰ কমপ্লেইনটো দিয়া হৈছিলে কনফেডাৰেশ্যন অফ অল ইণ্ডিয়া ট্ৰেডাৰ্ছ আৰু দিল্লী ব্যাপাৰ মহাসংঘ। তো এই দুয়োটা অৰ্গেনাইজেশ্যন বা সংগঠনে মিলি আপোনাৰ এই কমপ্লেইনটো দিছিলে, বেছ অন হুইচ আপোনাৰ কম্পিটিশ্যন কমিশ্যন অফ ইণ্ডিয়া আপোনাৰ এই প্ৰুফটো আৰু এই হাইকোৰ্টে আপোনাৰ এই প্ৰুফটো আগবঢ়াবলৈ কোৱা মানে আদেশ দিছে, নিৰ্দেশ দিছে। এটা ইণ্টাৰনেশ্যনেল টপিক লৈ নিউজলৈ আহি পৰিছোঁ। আপোনাৰ পুলিৎজাৰ প্ৰাইজ আপোনাৰ ডিক্লেয়াৰ কৰা হৈছিলে 12 তাৰিখত, আৰু এইবাৰ আপোনাৰ পুলিৎজাৰ প্ৰাইজ দুজন বা দুগৰাকী ইণ্ডিয়ান অৰিজিন বা ভাৰতীয় মূলৰ মহিলাই পাইছে। তাৰে এজন হৈছে মেঘা ৰাজাগোপালন। তো এই মেঘা ৰাজাগোপালন তেওঁ বৰ্তমান চাকৰি কৰিছে আপোনাৰ বাজফিড নিউজত, দেখি পাইছে এই বাজফিড নিউজ। তেওঁলোকে কি কৰিছিলে আপোনাৰ চাইনাত জিংজিয়াং প্ৰভিন্সত যি আপোনাৰ সেই উইঘুৰ মুছলিমছ আছে, তেওঁলোকৰ বিৰুদ্ধে চলোৱা এট্ৰচিটি বা ইনহিউমেন এক্টিভিটিজবিলাকৰ বিষয়ে তেওঁলোকে অলপ ডকুমেণ্ট কৰিছিলে, আৰু সেইটো আপোনাৰ বাকী পৃথিৱীৰ মানুহবিলাকক অলপ ডকুমেণ্ট্ৰিবোৰ দেখাইছিলে। তো সেইটো কাৰণে তেওঁ পুলিৎজাৰ প্ৰাইজটো জিকিছিলে এইবাৰ, এই বছৰ পুলিৎজাৰ প্ৰাইজ জিকিছে। তেওঁৰ লগতে আপোনাৰ এলিছন কিলিং আৰু খ্ৰীষ্ট বুশ্বেকে জইণ্টলি দেহে বন্দী পুলিৎজাৰ প্ৰাইজ। তো বৰ্তমান সেই চাইনা জিনঝিয়াং প্ৰভিন্সত উইঘুৰ মুছলিমৰ বিৰুদ্ধে যিবোৰ আপোনাৰ আচৰণ চলি আছিলে বা যিবোৰ আপোনাৰ ইনহিউমেন এট্ৰচিটি চলি আছিলে, সেইবিলাক তেওঁলোকে চাইনালৈ গৈ কৰিব পৰা নাছিলে, বিকজ দে ৱেৰ বেক ফ্ৰম চাইনা। তো ইনষ্টেড তেওঁলোকে কি কৈছিলে, চাইনাৰ ওচৰতে আপোনাৰ কাজাকস্তান বুলি আপোনাৰ দেশ এখন আছে, কাজাকস্তানত আপোনাৰ বহুত কেইজন চাইনিজ মুছলিমে তাত আপোনাৰ ৰিফিউজি লৈছিলে। তো তেওঁলোকৰ পৰা বস্তুবোৰ ডিটেইলছবোৰ তেওঁলোকে গ্ৰহণ সংগ্ৰহ কৰি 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 তেওঁলোকে এটা ডকুমেণ্ট্ৰি বনালে। ডকুমেণ্ট্ৰিও ৰিলিজ হোৱাৰ পিছত তেতিয়া আপোনাৰ গ্ল'বেল লেভেলত বস্তুটো অলপ এৱেৰনেছ হ'ল। সেই তাৰ কাৰণে এই এফৰ্টছখিনিৰ কাৰণে এওঁলোকক আপোনাৰ পুলিৎজাৰ প্ৰাইজ দিয়া হৈছে। এই পুলিৎজাৰ প্ৰাইজটোনো কি, এই পুলিৎজাৰ প্ৰাইজটো আপোনাৰ প্ৰদান কৰে কলম্বিয়া ইউনিভাৰ্চিটিৰ দ্বাৰা, যিটো আপোনাৰ ইউনাইটেড ষ্টেটছত আছে। আৰু দিছ ইজ এন এৱাৰ্ড ফৰ এচিভমেণ্টছ ইন নিউজ পেপাৰ, মেগাজিন এণ্ড অনলাইন জাৰ্নেলিজিম, লিটাৰেচাৰ, মিউজিকেল কম্পজিশ্যন উইদিন ইউনাইটেড ষ্টেটছ। মানে ইউএছৰ ভিতৰত বা যিকেইজন নাগৰিকে আপোনাৰ এচিভমেণ্ট বা সাংবাদিকতা বা বেলেগ আপোনাৰ মিউজিকেল কম্পজিশ্যন বা আপোনাৰ লিটাৰেচাৰ বা তেনেকুৱা কামত যদি আপোনাৰ অলপ যদি আউট অফ দি ব্লু বা অলপ মানে ভাল কাম কৰে, সেইটোৰ ভিত্তিত আপোনালোকক মানে পুলিৎজাৰ প্ৰাইজ দিয়া হয়। প্ৰথমবাৰৰ কাৰণে আপোনাৰ 1917 চনত দিয়া হৈছিলে। এই কলম্বিয়া ইউনিভাৰ্চিটিৰ লগত আকৌ আমাৰ অসমৰ এটা সু সম্পৰ্ক আছে। সকলোৱে জানে যে সুধাকণ্ঠ
প্ৰয়াত ভূপেন হাজৰিকাদেৱে কলম্বিয়া ইউনিভাৰ্চিটিত তেওঁ আপোনাৰ স্কলাৰশ্বিপত তেওঁ আপুনি পঢ়িবলৈ গৈছিলে আৰু তেওঁ নিউয়ৰ্কত তেওঁ বহুত দিন থাকিছিলে। হয়, তাৰপৰা তেওঁ PhD গ্ৰহণ কৰিছিলে অন দি টপিক অফ প্ৰপ'জেলছ ফৰ প্ৰিপেয়াৰিং ইণ্ডিয়াছ বেচিক এডুকেশ্যন টু ইউজ অডিঅ' ভিজুৱেল টেকনিক্স ইন এডাল্ট এডুকেশ্যন। যিহেতু কলম্বিয়া ইউনিভাৰ্চিটি আহি পৰিলে, সেইকাৰণে ভাবিলোঁ অসমৰ লগত খাপ খোৱা এটা টপিক লৈ আনো বুলি, সেইকাৰণে আপোনালোকৰ ওচৰত সন্মুখত এই টপিকটো, এই নিউজটো আগবঢ়াই দিছোঁ। ভূপেন হাজৰিকাদেৱে আপোনাৰ যেতিয়া নিউয়ৰ্কত আছিল তেতিয়াই তেওঁ এজন চিভিল ৰাইট এক্টিভিষ্ট পল ৰবছন বুলি জনা যায়, তেওঁক লগ কৰিছিলে। আৰু পল ৰবছনৰ অ'ল্ড মেন ৰিভাৰ বুলি যিটো গান আছিলে তাৰ আধাৰতে তেওঁ বিস্তীৰ্ণ পাৰৰে গানটো কম্প'জ কৰিছিলে আৰু তেওঁ গাইছিলে। এই আপোনাৰ সেইকাৰণে আপোনালোকে আজি ইউটিউব কৰি শুনিব পাৰিব, যদি ইউটিউব কৰে এই গানটোৰ বিষয়ে অ'ল্ড মেন ৰিভাৰ বুলি, তেতিয়া আপোনালোকে শুনিব মানে একদম ইংলিছ দি ইংলিছ ভাৰ্জন অফ বিস্তীৰ্ণ পাৰৰে। ভূপেন হাজৰিকাদেৱলৈ আগবঢ়োৱা বঁটাসমূহৰ বিষয়ে আমি অলপ চাই লওঁ। পোন প্ৰথমবাৰৰ বাবে আপোনাৰ 1975 মানে আপোনাৰ 1975 চনত তেওঁ আপোনাৰ নেশ্যনেল ফিল্ম এৱাৰ্ড দিয়া হৈছিলে ফৰ বেষ্ট মিউজিক ডাইৰেকশ্যন। আপোনালোকে বেষ্ট মিউজিক ডাইৰেকশ্যন কোনখন মুভিৰ কাৰণে পাইছিলে সেইটো আপোনালোকে চাই ল'ব, সেইটো আপোনালোকৰ কাৰণে এৰি দিছোঁ। তাৰ বাদে 1987 সংগীত নাটক একাডেমি তেওঁ পাইছিলে, পদ্মশ্ৰী পাইছিলে 1977 চনত, পদ্মভূষণ পাইছিলে 2001 চনত। 1992 চনত তেওঁ দাদা চাহেব ফাল্কে এৱাৰ্ড পাইছিলে, 2008 চনত তেওঁ পাইছিলে সংগীত নাটক একাডেমি। আৰু তেওঁৰ মৃত্যুৰ পাছত পষ্টমাছলি 2012 চনত তেওঁ পদ্মবিভূষণ পাইছিলে, উইচ ইজ ইণ্ডিয়াৰ ছেকেণ্ড হায়েষ্ট চিভিলিয়ান এৱাৰ্ড। দি হায়েষ্ট চিভিলিয়ান এৱাৰ্ড ইজ ভাৰত ৰত্ন, সেইটো তেওঁ পাইছিলে 2019 চনত। কিন্তু সেই সময়ত আপোনাৰ যি কা বিৰোধী যি আন্দোলন চলি আছিলে গোটেই আপোনাৰ সমগ্ৰ ভাৰততে, অসমক ধৰি, তাৰ বিৰোধিতা কৰি ভূপেন হাজৰিকাদেৱৰ পৰিয়ালবৰ্গৰে এই আপোনাৰ ভাৰত ৰত্ন এৱাৰ্ডটো গ্ৰহণ কৰা নাছিলে। চ' দে টাৰ্ণ ডাউন দি ভাৰত ৰত্ন এৱাৰ্ড ডেট ৱাজ বিং এৱাৰ্ডেড অৰ ডেট ৱাজ বিং গিভেন টু ভূপেন হাজৰিকা। এই 2019 চনতে ভূপেন হাজৰিকাদেৱৰ লগত আৰু দুজন লোকে আপোনাৰ ভাৰত ৰত্ন পাইছিলে। তেওঁ হৈছে এজন হৈছে তাৰ ভিতৰত এজন হৈছে প্ৰয়াত আপোনাৰ ৰাষ্ট্ৰপতি প্ৰণৱ মুখাৰ্জী আৰু এজন আপোনাৰ নানাজী দেশমুখ ডামৰীয়া। এই তিনিজনে আপোনাৰ 2019 চনত ভাৰত ৰত্ন বঁটা পাইছিলে। আৰু এজন ভাৰতীয় মূলৰ জাৰ্নেলিষ্টে আপোনাৰ পুলিৎজাৰ প্ৰাইজ পাইছে, তেওঁৰ নামটো হৈছে নীল বেদী। নীল বেদী আপোনাৰ পুলিৎজাৰ প্ৰাইজ পাইছে ফৰ লোকেল ৰিপৰ্টিং। চ' তেওঁৰ কেটেগৰিটো আছিলে ফৰ লোকেল ৰিপৰ্টিং। তাৰ বাহিৰে আৰু এটা স্পেচিয়েল পুলিৎজাৰ প্ৰাইজ দিয়া হৈছিলে এবাৰ ডাৰ্নেলা ফ্ৰেজিয়াৰ নামৰ টিনেজাৰত। তেওঁ কি কৰিছিলে আপোনাৰ জৰ্জ ফ্লয়েড বুলি এজন আপোনাৰ নিগ্ৰ' মানুহ আছিলে, তেওঁ কি হৈছিলে পুলিচৰ কাষ্টডিতে, ডিউৰিং পুলিচ কাষ্টডি হি লষ্ট হিজ লাইফ, যাৰ কাৰণে বহুতো আপোনাৰ হুলস্থুল হৈ গৈছিলে যে ব্লেক লাইফ মেটাৰ্ছ। এইটো আপোনালোকে শুনিছে চাগে, ব্লেক লাইফ মেটাৰ্ছ। ত' ব্লেক লাইফ মেটাৰ্ছ যিটো আপোনাৰ হাৰমম হয় সেইটো আপোনাৰ এই জৰ্জ ফ্লয়েডৰ মৃত্যুৰ লগতে জড়িত। ত' এই জৰ্জ ফ্লয়েডৰ মৃত্যু যিটো আপোনাৰ পুলিচে যেতিয়া তেওঁক এৰেষ্ট কৰিছিলে, এই এৰেষ্টৰ সেই সময়ছোৱাত যিখিনি আপোনাৰ ভিডিঅ' ৰেকৰ্ডিং কৰিছিলে সেইখিনি আপোনাৰ কৈছিলে ডাৰ্নেলা ফ্ৰেজিয়াৰ, আৰু যাৰ বাবেহে সকলোৱে গম পাইছিলে যে জৰ্জ ফ্লয়েডৰ লগত বৰ্তমান হৈছিলে কি। এই সেইকাৰণে পুলিৎজাৰ প্ৰাইজে আপোনাকে স্পেচিয়েল চাইটেশ্যন দিছিলে ডাৰ্নেলা ফ্ৰেজিয়াৰ। ইয়াৰ পিছত আহি পৰিছে ইণ্ডোনেছিয়াৰ এটি খবৰ। ইণ্ডোনেছিয়াৰ যি মাউণ্ট মেৰাপি নামৰ যি আপোনাৰ ভলকেনিক মাউণ্টেইনটো আছে, কি হ'ল ভলকেনিক ইৰাপশ্যন হ'বলৈ আৰম্ভ কৰিলে, আৰু কি হৈছে যিবিলাক আপোনাৰ ভলকেনিক ইৰাপশ্যন সেইখিনি আপোনাৰ অলমষ্ট আপ টু 2 কিলোমিটাৰ ইন টু দি স্কাই দেখিবলৈ পোৱা গ'ল। যিটো আপুনি এইটো দেখিছে যে এইটো আপোনাৰ ভলকেনিক মাউণ্টেইন মাউণ্ট মেৰাপি উইচ ইজ ইন ইণ্ডোনেছিয়া, আৰু আপোনাৰ এইটো জাকাৰ্টা যি আপোনাৰ ইণ্ডোনেছিয়ান কেপিটেল হয় জাকাৰ্টাৰ ফালে আপোনাৰ ভলকেনিক মাউণ্টেইন দেখিবলৈ পোৱা যাব। এটা ৰিচেণ্টলি কি হৈছিলে দে ষ্টাৰ্টেড ভলকেনিক ইৰাপশ্যন, আৰু আপোনাৰ এটা কি হ'ল যিখিনি আপোনাৰ ভলকেনিক ক্লাউডছ সেইখিনি কি হৈছে আপোনাৰ সেই ভলকেনিক ক্লাউডছখিনি আপোনাৰ আপোনাৰ আকাশৰ ফালে আপোনাৰ 2 কিলোমিটাৰ ওপৰলৈকে আপোনাৰ উঠি যোৱা দেখা গৈছে। ইণ্ডোনেছিয়াত বৰ্তমান আপোনাৰ 127টা এক্টিভ ভলকেনছ আছে, সেইটো আপুনি জানি থ'ব, কিয়নো ইণ্ডোনেছিয়া আপোনাৰ ৰিং অফ ফায়াৰ এৰিয়াত পৰে। এই ৰিং অফ ফায়াৰ এৰিয়াটোত আপোনাৰ জাপানো পৰে, উইচ ইজ আ ভেৰি এক্টিভ ভলকেনিক জ'ন।
আপোনালোকে ৰিং অফ ফায়াৰ বিষয়ে আপোনালোকে আৰু চাই ল'ব পাৰিব। যিহেতু আপোনাৰ ৰিং অফ ফায়াৰ এই এডোখৰতে পৰে, সেইকাৰণে আপোনাৰ ইণ্ডোনেছিয়া প্লাছ আপোনাৰ জাপান এই এনেকুৱা দেশকেইখনত আপোনাৰ বহুত ভলকেনিক ইৰাপশ্যনছ এজ ৱেল এজ আপোনাৰ আৰ্থকুৱেকৰ এক্টিভিটিজ বা ভূমিকম্প এক্টিভিটিজ বহুত পোৱা যায়। ইণ্ডিয়াৰ বিষয়ে যদি আমি এই নিউজটোৰ জৰিয়তে যদি আমি ইণ্ডিয়াৰ বিষয়ে কওঁ, ইণ্ডিয়াৰ আপোনাৰ এটা ভলকেনিক মাউণ্টেইন আছে যিটো আপোনাৰ কোৱা হয় বেৰেন আইলেণ্ডছ। এইটো আপোনাৰ আন্দামানে নিকোবৰ আইলেণ্ডছত আপুনি পোৱা যাব আপোনাৰ এই ভলকেনিক মাউণ্টেইনটো, যিটো আপোনাৰ কোৱা হয় বেৰেন আইলেণ্ডছ। ইয়াৰ পিছত আমি স্পৰ্টছৰ ফালে আহি পাইছোঁ। স্পৰ্টছৰ আপোনাৰ ফ্ৰেঞ্চ অপেন লন টেনিছ টুৰ্ণামেণ্টত আপোনাৰ কালি ৱমেন্স কেটেগৰী বা লেডিজ কেটেগৰী আপোনাৰ ফাইনেলখন হৈ গ'ল, য'ত পোনপ্ৰথমবাৰৰ বাবে আপোনাৰ চেক ৰিপাব্লিকৰ মহিলাগৰাকীয়ে এই টুৰ্ণামেণ্টটো জিকিছে। চ' দিছ লেডি হুজ নেম ইজ বাৰ্বৰা ক্ৰেচিকোভা, চ' শ্বি ইজ দি ফাৰ্ষ্ট চেক ৱমেন ইন 40 ইয়াৰ্ছ টু কনকাৰ ৰোলেন গেৰছ। তো আপোনাৰ 40 বছৰৰ মূৰত প্ৰথমবাৰ পোনপ্ৰথমবাৰৰ বাবে এগৰাকী আপোনাৰ চেক ৰিপাব্লিকৰ মহিলাই আপোনাৰ এই টুৰ্ণামেণ্টটো জিকিছে। তেওঁ এই ফাইনেলখনত ৰাছিয়াৰ এনেষ্টেছিয়া পাভলোচেংকাক হৰুৱালে আৰু ৱমেন ছিংগলৰ খিতাপটো দখল কৰিলে। আশা কৰোঁ এই কাৰেণ্ট এফেয়াৰ্ছৰ টপিককেইটা আপোনালোকৰ কামত আহিব আৰু চাবলৈ নাপাহৰিব মুক্ত আকাশ। ধন্যবাদ।